নমস্কাৰ এই বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই ৰদিক চাই আছে পি আই নিউজ স্মাৰ্ট চিটিৰ নামত গুৱাহাটীত এতিয়া এইবোৰ কি হৈ আছে যিহেতু সৌ সিদিনাখন উজান বজাৰত জাইকাৰ যিটো সৃষ্টি হৈছিল তাৰ ফলত এগৰাকী মহিলাৰ মৃত্যু হৈছিল আৰু এতিয়া সেই জাইকাই হৈ পৰিছে মানুহৰ গুৱাহাটী মহানগৰীৰ বাবে এক মূৰৰ কামোৰণি আৰু এই জাইকাৰ যিকোনো মুহূৰ্ততে গুৱাহাটীৰ যিকোনো পৰিস্থিতিতে হয়তো আপুনিও তাৰ বলি হ'ব পাৰে চাওঁ হওক সবিশেষ পুনৰবাৰ জাইকাৰ পাইপ ফাটি সংঘটিত হৈছে এক আশ্চৰ্যকৰ দুৰ্ঘটনা স্মাৰ্ট চিটি গঢ়াৰ আস্থাকেৰে ভাৰতীয় জনতা পাৰ্টি আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতাত গুৱাহাটীত ইতিমধ্যে যুঁজা চলোৱা হৈছিল জাইকাৰ পাইপেৰে পানী যোগান ধৰাৰ আঁচনি কিন্তু অতি পৰিতাপৰ বিষয়টো হ'ল যে এতিয়া জাইকাৰে গুৱাহাটী মহানগৰীত গুৱাহাটীৰ বাসিন্দাক চিন্তাত পেলাইছে জাইকাৰে যে বিপদ সংকুল লোক সংকেতহে দিছে এই জাইকাৰ পাইপ ফাটি সৌ সিদিনা উজান বজাৰত এগৰাকী মহিলাৰ মৃত্যু হৈছিল আৰু বহু সা সম্পত্তি নষ্ট হৈছিল ইয়াৰ পিছত আৰু এটা এনে ঘটনা সংঘটিত হোৱা দেখা যোৱাৰ অন্ত পৰাৰ পিছতে আজি পুনৰবাৰ সেই একেই ঘটনাৰ পুনৰাবৃত্তি ঘটিছে কমাৰ্চ কলেজৰ ওচৰত এইবোৰ কি হ'বলৈ ওলাইছে বা আমি কিমান সুৰক্ষিত আৰু কিমান এনেকুৱা জাইকাৰ পাইপ ফাটি গুৱাহাটীখনক জুৰুলা কৰিব পাৰে ইয়াৰ কিবা বিকল্প ব্যৱস্থা হাতত ল'বনে সেয়া সন্দেহজনক সাৱধান গুৱাহাটীবাসী ৰাইজ যিকোনো পৰিস্থিতিৰ বাবে সাজু থাকিব যিহেতু স্মাৰ্ট চিটিৰ এইবোৰ ফুলজাৰীহে মাথোঁ